বন্ধুসকল, এইটো মোৰ হাতত দেখা পাইছে এটা পাৰ্চেল, সেইটো ফ্লিপকাৰ্টৰ পৰা আহিছে। আহকচোন বন্ধুসকল, এই পাৰ্চেলটো আমি আনবক্সিং কৰোঁ। বন্ধুসকল, বক্সটোত লিখা আছে টাইপত T110। আৰু এই বক্সটো খোলাৰ পিছত ইয়াত এটা এই বেগ ওলাব, খোলা ধৰণৰ। এই বেগটো খোলাৰ পিছত ইয়াত এডাল দেখিবলৈ পাব, এডাল টাইপত, এডাল আপুনি মোবাইল ফটোগ্ৰাফাৰী বা কেমেৰা ইয়াত ষ্টেণ্ডিং কৰি ফটো তুলিব পাৰিব। গতিকে বন্ধুসকল, এনেকুৱা এডাল টাইপত যদি আপোনালোকে কিনিম বুলি ভাবে, মই আপোনালোকক ডেছক্ৰিপশ্যনত ইয়াৰ লিংকটো দি দিম, আপোনালোকে তাৰপৰা পাৰ্চেচ কৰিব পাৰিব আৰু আপোনালোকে সুন্দৰ সুন্দৰ মোবাইল ফটোগ্ৰাফী কৰিব পাৰিব। বন্ধুসকল, ভিডিওটো যদি ভাল লাগিল লাইক কৰিব, কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু লগতে বেল আইকনটো দবাই দিব।